শাৰীৰিকভাৱে অক্ষম হলেও তেওঁ জীৱন যুঁজত কেতিয়াও হোৱা নাই হতাশ তেওঁ নিজকে নাভাবে শাৰীৰিকভাৱে অক্ষম বুলি সেইভাবে তেওঁ বাধা নেওচি জীৱন জীৱিকাৰ কাৰণত কৰিছে কঠোৰ সংগ্ৰাম কৰ্ম ধৰ্ম এই আপ্তবাক্য শাৰী হৰুগত কৰি আগবাঢ়িছে জীৱনৰ বাটত হয় আমি ক'ব বিচাৰিছো ঢেকিয়াজুলিৰ গৰমৰা গাঁৱৰ বিশেষভাৱে অক্ষম দিব্যাংগ যুৱক নাথনেল সৰেঙৰ কথা আমি দেখাইছো শাৰীৰিকভাৱে অক্ষম হলেও নাথনেল সৰেঙৰ পেং এডালৰ দৃশ্য নাথনেলৰ এই এটা ভৰি অসল আৰু সেই পেংডালে তেওঁৰ সকলো ভৰসা শাৰীৰিকভাৱে সক্ষম হলেও নাথনেল কেতিয়াও তেওঁ নিজকে দুৰ্বল বুলি নাভাবি নিজে ধান খেতি কৰিছে নাথনেল এতিয়া বড়ো ধানৰ খেতিত ব্যস্ত 3 বিঘা মাটিত নাথনেলে কৰা বড়ো ধানৰ খেতি এতিয়া লহপহকৈ বাহিবলৈ ধৰিছে শাৰীৰিক বাধা নেওচি নাথনেল এনেৰে ব্যস্ত হৈ পৰিছে খেতি পথাৰত নাথনেলে এই পেঙৰ ওপৰতে নিৰ্ভৰ কৰি খেতি পথাৰত নিজে নামি প্ৰতিটো কামে সম্পাদন কৰিব পাৰে কেৱল হাল বাবলৈ অসুবিধা পায় নাথনেলে ইয়াৰ বাহিৰে তেওঁ কঠিয়া উঠোৱাৰ পৰা আৰম্ভ কৰি কুৰমৰা ভুইৰুৱা ইত্যাদি কাম নিজে কৰিব পাৰে এজন সুস্থ সবল ব্যক্তিৰ দৰে এজন শাৰীৰিকভাৱে অক্ষম যুৱকে অতি খেতি পথাৰৰ কাম কৰাই নহয় তেওঁ দৰ্জিৰো কাম কৰিছে দুই সন্তানৰ পিতৃ নাথনেল জন্মগত বিকলাঙ্গ নাছিল যদিও এবছৰ বয়সতে পলিঅ ৰোগৰ আক্ৰান্ত হৈ এটা ভৰি সম্পূৰ্ণৰূপে অচল হৈ বিকলাঙ্গ হৈছিল দৰিদ্ৰ পৰিয়ালৰ একমাত্ৰ উপাৰ্জনৰ গৰাকী নাথনেল সৰেং সেইভাৱে জীৱন সংগ্ৰামত তেওঁ হতাশ নহয় পৰিয়াল পোহপাল দিয়াৰ বাবে কৰি গৈছে কঠোৰ সংগ্ৰাম নাথনেল সৰেঙৰ জীৱন সংগ্ৰামে দিব বহুতকে প্ৰেৰণা নাথনেল জ্যোতিহে অকণমান সহায় লাভ কৰে তেনেহলে হাঁহি বিৰিঙিব নাথনেলৰ মুখত 3 বিঘা বড়ো ধান প্ৰতি বছৰে কৰি আইছে প্ৰতি বছৰে কৰি আইছো কেনেকা কৰা ইমান কষ্ট কাম কৰিব পাৰা পাৰো এই পেঙৰ সহায়ত পেঙৰ সহায়তে কৰো তুমি মানে এটা ভৰি নচলে মই যেতিয়া এক বছৰৰ আছিল তেতিয়াই পৰা হৈছে এক বছৰ বয়সৰ পৰাই এক বছৰ বয়সৰ পৰাই হৈছে তুমি তে কি কাম কৰা মই এতিয়া এই খেতি পথাৰ কৰো টেলাৰ কৰো কাপোৰ সিলাও বেছি চলা পৰা আৰু এখন কথা আগবঢ়াইছো আমাৰ স্থানীয় সাংবাদিক হৰেন ভূমিজৰ ৰিপোৰ্ট শাৰীৰিকভাৱে সক্ষম এগৰাকী যুৱকৰ জীৱন সংগ্ৰাম হয় আসলতে যি সময়ত সুস্থ সবল ব্যক্তি আসলতে কৰিব নোৱাৰা কাম এগৰাকী শাৰীৰিকভাৱে সক্ষম যুৱকে আসলতে কৰিছে জীৱন জীৱিকাৰ তাৰণাত নাথনেল সৰেং নামৰ এগৰাকী যুৱক ঢেকিয়াজুলিৰ গৰমৰা পথাৰৰ যুৱক আসলতে তেওঁ পেঙৰ সহায়ত এই যুৱকজনে কৰি আহিছে কৃষি কাৰ্য আৰু ইতিমধ্যে বিগত কেইবা বছৰ ধৰি এই নাথনেল সৰেং নামৰ যুৱকগৰাকীয়ে কৃষি কৰ্ম পথাৰত ধান খেতি কৰি আহিছে আৰু বৰ্তমানো আসলতে এই নাথনেল সৰেঙৰ যি বড়ো ধানৰ খেতি কৰিছে সেয়া এটা লহপহকৈ বাঢ়িব ধৰিছে আমি দেখুৱাম সমগ্ৰ দৃশ্য নাথনেল সৰেঙৰ কৰ্মৰাজি জীৱন সংগ্ৰাম কেনে ধৰণে কৰি আহিছে চাওক আসলতে সুস্থ সবল ব্যক্তি আসলতে এনে ধৰণে কাৰ্য নকৰে হে আসলতে নাথনেল সৰেঙে পেঙৰ সহায়ত এনে ধৰণে কঠোৰ জীৱন সংগ্ৰাম কৰি আহিছে কৃষি কাৰ্য এনে ধৰণে কৰি আহিছে বাল্য কালতে আসলতে এক বছৰ বয়সতেই এই নাথনেল সৰেঙে এক ৰোগত আক্ৰান্ত হৈ এনে ধৰণে তেওঁ বিশেষভাৱে শাৰীৰিকভাৱে সক্ষম হৈছিল এটা ভৰি তেওঁৰ অচল হৈ পৰিছিল আৰু তাৰ পিছতে বহু বছৰ ধৰি এনে ধৰণে তেওঁ কষ্ট কৰি আহিছে আৰু এনে ধৰণে তেওঁ নাথনেল সৰেঙে আসলতে পৰিয়াল পোহপাল দিয়াৰ উদ্দেশ্যে এনে ধৰণে কষ্ট আমি তেখেতৰ কৃষি কাৰ্য দেখাম এয়া হৈছে নাথনেল সৰেঙৰ কৃষি কাৰ্য বিঘাই মাটি তেওঁ বড়ো ধানৰ খেতি কৰিছে এনে ধৰণে আমি দেখুৱাইছো সমগ্ৰ দৃশ্য এগৰাকী শাৰীৰিকভাৱে সক্ষম যুৱকৰ এয়া হৈছে জীৱন সংগ্ৰাম নাথনেল আমাৰ ওচৰত আহা অলপ এয়া চাওক আসলতে কেনে ধৰণে কষ্টকৰ জীৱন সংগ্ৰাম কৰি এটা ভৰিৰ সহায়ত আৰু এই পেঙৰ সহায়ত তেওঁ এনে ধৰণে জীৱন সংগ্ৰাম কৰি আহিছে আমি তেখেতৰ পৰা পুনে জানিব চেষ্টা তলত নামা হয় কি কিমান খেতি কৰিছা 3 বিঘা বড়ো ধান প্ৰতি বছৰে কৰি আহিছে প্ৰতি বছৰে কৰি আহিছো কেনেকা কৰা ইমান কষ্ট কাম কৰিব পাৰা পাৰো কেনেকা কৰা এনেকাই আৰু এই পেঙৰ সহায়তে কৰো তুমি মানে এটা ভৰি নচলে বিকলাঙ্গ কেতিয়াৰ পৰা হৈছে এটো মই যেতিয়া এক বছৰৰ আছিল তেতিয়াই পৰা হৈছে এক বছৰ বয়সৰ পৰাই হৈছে তুমি তে কি কাম কৰা আৰু ইয়াৰ লগত সমস্যা এই মুহূৰ্তৰ পৰা বিদায় লোৱাৰ কিন্তু অধিক বাতৰিৰ বাবে লগন কৰক আমাৰ ৱেবছাইট www.assam.news18.com